Hello, Mon. কি কৰি আছা? ইমান দেৰি হোৱা নাই যে, মই কিমান দেৰি ৰখিম? পিছত মোৰ হাজবেণ্ড আহি পাবহি। তুমি ইমান দেৰি কৰিছা যে অহা নাই, মই আৰু ৰখিব নোৱাৰো দেই। পিছত আহিবা, পিছত তুমি এখন আহিবা, বন্ধ কৰি যাব। অহ, মই কৈয়ে আছোঁ ৰ'বাচোন, অলপ দেৰি ৰোৱা। ঠিক আছে, আৰু বেছি দেৰি নকৰিবা, এক মিনিটতে আহা। গৈ আছোঁ ৰ'বা। কি তোমাৰ তেনেকুৱা হৈছে নেকি? ৰ'ব, ঠিক আছে, মই তেনেহ'লে কিবা এটা কৰিব লাগিব ঘৰত। তুমি অলপ শান্তি কোৱাচোন। ঠিক আছে, সেইটোৱে কথা ক'ব আছে। মই এতিয়া আছোঁ, মই চেষ্টা নহ'লে বিচাৰি বেছিকৈ মই খালা নেকি? এই তোমাক ইমান ধুনীয়াকৈ চেৰি ফুৰিছোঁ, উঠা নাই কয় কাৰণে অকণমান জোৰকৈ চেৰিছোঁ সুৰগা দীঘলকৈ। তুমি তেতিয়াহে হেঁপাইছা? ইমান টোপনি গ'লা নেকি? আৰু তাৰপিছত ভাড়াতে হ'ব লাগিছিলে তুমি। টোপনি অলপ যদি পৰি যোৱাৰ ফালে লাগে তেতিয়া কি হ'ব? আকৌ মোৰ এজনীহে মাইকী, মোৰ মম নালাগিব নেকি তোমালৈ? আৰুনো কাৰণে মম লাগিব? এই নহয় মানে, তুমি ঘপকে কৰি দিলা, ভয় খাই গ'লো আকৌ। বাছ আৰু তুমি কথা নক'বা, তোমাৰ কথা বুজিবলৈ বাকী নাই। হ'ব, তুমি যোৱা ভিতৰত, মই তোমাৰ লগত কথা পাতিব মন নাই। ভাত উলিয়াই থৈছোঁ, খাই ল'বা। মোক নামা দিবি, যাবিগে হে তালে। বালি, মই তোক ভাল নাপাওঁ, কৈ দিছোঁ। তাকে যাই ভাল পাওঁ, ফোন কৰি থাকো, মই শুনা নাই, কথা ক'ব আহিছ।
ơi, mà mang thằng đi chơi mang đi. Kia rồi. Là sao mà con mới đi coi? Người xin lỗi cái đấy. Ừ. Có thằng phải chết đấy. Mong là thằng ấy thay người bên này sẽ cái. Oi, daya puerta guisa, uno gota, son caco y buena la gay. Quizás es algo más que muy bien video. No tengo lo que hay, lo que me quiso para lo que son caco y la que no me. Ay, de vez en cuando no cabe, estoy aquí. Me acuerdo de mota para colchar, ni de mota para cote. Palali. Oi, anda por dizer para tu. Tu me ajuda aqui, pá. Que coisa seria?